ইয়াৰ আগৰ ভিডিঅ'ত মই আপোনালোকক কৈছিলোঁ অৰাৰ বিষয়, অৰাটো কি হয়, কেনেকৈ নিজকে ক্লিন কৰি ৰাখিব পাৰে। চ' ইয়াতে মই আপোনালোকক শিকাম যে কেনেকৈ নিজৰ অৰাটো ক্লিন কৰি ৰাখিব পাৰে। আৰু সেয়া অকল ৰেকি হিলাৰ বুলি নহয়, যিসকল নন ৰেকি হিলাৰো আছে, যিসকলে হিলিঙত নাই, তেওঁলোকেও অৰা ক্লিনিং কৰিব পাৰে। চ' অৰা কি হয় আগৰ ভিডিঅ'টো চাই ল'ব, আপোনালোকে অৰাৰ বিষয়ে পাব। আৰু অকণমান যদি কমকৈ ব্ৰিফ হিচাপত কওঁ, কেতিয়াবা কিছুমান মানুহক লগ পালে যে বহুত পজিটিভ ফিল হয়, বহুত ভাল লাগে, যে বহুত সময় কথা পাতোঁ যেন লাগে, নিজৰে এটা পজিটিভ ফিলিং এটা আহে, নিজৰে অকণমান এনাৰ্জি গ্ৰ' হোৱাৰ নিচিনা লাগে, তেনেকুৱা মানুহক লগ পোৱা মানে তেওঁলোকৰ অৰাটো বহুত ভাল। যেনেকুৱা আগৰ দিনত স্বামী বিবেকানন্দ আছিলে, বা সাই বাবাৰ অৰাটো ষ্ট্ৰং আছিলে, জিচাছ ক্ৰাইষ্টৰ অৰাটো ষ্ট্ৰং আছে, বা যিসকল এতিয়া বৰ্তমান যদি চাই যেনেকুৱা সদগুৰু আছে, সদগুৰুৰ অৰাটো বহুত পজিটিভ, বহুত ষ্ট্ৰং, তেওঁলোকৰ লগত যেতিয়া কথা পাতিব বহুত এটা ভাল ফিল হ'ব। কেনেকুৱা এখন মঞ্চৰ পৰাই তেওঁলোকে কথা পাতে আৰু গোটেই ভিৰ লাগি থাকে। চ' যিমানবোৰ তেনেকুৱা ধৰণৰ গুৰুবোৰ থাকে, তেওঁলোকৰ মানে অৰাটো বহুত ষ্ট্ৰং হৈ থাকে, যাৰ কাৰণে এনেকুৱা বহুত পজিটিভ মানুহ তেওঁলোকৰ লগত থাকে, বা বহুত মানুহ তেওঁলোকৰ ভিৰ হৈ থাকে, তেওঁলোকৰ কথা শুনি থাকে, তেওঁলোকৰ লগত কথা পাতিলে ফিল পজিটিভ ফিল হয়, অৰাটো ষ্ট্ৰং থাকে বা ক্লিন হৈ থাকে। কিন্তু কেতিয়াবা কাৰোবাক লগ পোৱাৰ পিছত যদি বহুত ডাল ফিল হৈ থাকে, বহুত ল' ফিল হৈ থাকে, তাৰমানে তেনেকুৱা মানুহবোৰ অৰাটো বহুত খুব ভাল নহয়, মানে তেনেকুৱা ধৰণৰ ষ্ট্ৰং নহয়, তো তেনেকুৱা মানুহবোৰ অৰাটো উইক হৈ থাকে। এতিয়া আগৰ দিনত যদি দেখিছিলে তেনেকুৱা, যেনেকুৱা নজৰ লাগিলে কয় যে নজৰ গুচাব লাগিব, তেতিয়া কি কৰে, কিছুমান জলকীয়া লৈ পিনে এণ্টি ক্লক ৱাইজ ঘূৰাই তাৰপিছত কি কৰে, জ্বলাই দিয়ে। যদি বহুত বেছি ষ্ট্ৰং স্মেল এটা আহে, কয় যে কিবা নজৰ লাগিছে, তেনেকৈও অৰাটো ক্লিন কৰিব পাৰে। চ' আপোনালোকে কি কৰিব, কেতিয়াবা কেতিয়াবা মাজে সময়ে, হয়তো সপ্তাহত এদিন বা সপ্তাহত দুদিন, বা নিগেটিভ কিবা প্লেচৰ পৰা আহিছে বা তেনেকুৱা ফিল হৈছে যে বহুত বেছি নিগেটিভ তাতে আছিলে, এনেকৈ জলকীয়া লৈ পিনে আপোনালোকে এণ্টি ক্লকৱাইজ 7 বাৰ গোটেই বডিৰ মূৰৰ ওপৰৰ পৰা ভৰি তললৈকে এণ্টি ক্লকৱাইজ ঘূৰাব আৰু সেইখিনি জ্বলাব। সেইটো হ'ল এটা নিয়ম। ছেকেণ্ডলি কি কৰিব পাৰে, আপোনালোকে ৰক চল্ট ল'ব পাৰে, পিংক চল্ট বা ৰক চল্ট বা হিমালয়ান চল্ট যিটো কোৱা হয়, আপোনালোকে হাতত ল'ব, ৰাইট হেণ্ডত লৈ পিনে এণ্টি ক্লকৱাইজ সেইজন মানুহৰ চাৰিওপিনে ঘূৰাব, বা নিজৰো যদি কৰে, নিজৰো আপুনি এণ্টি ক্লকৱাইজ চাৰিওপিনে ঘূৰাব আৰু সেইখিনি নিমখ আপোনালোকে টয়লেটত ফ্লাছ কৰি দিব। তেনেকৈও অৰাটো ক্লিন হয়। কেতিয়াবা ক'ৰবাৰ পৰা আহিছে, বহুত বেছি ডিপ্ৰেছ ফিল কৰিছে, বহুত বেছি খং উঠি আছে, লগে লগে যদি আপোনালোকে গা ধুই দিয়ে তেতিয়াও বহুতখিনি ফ্ৰেছ ফিল কৰে, সেইটোও এটা ফৰ্ম অফ অৰা ক্লিনিং হয়, গা ধুলেও অৰাবোৰ ক্লিন হয়। তাৰপিছত দেখিব আগৰ দিনৰ মানুহবোৰে যিটো যজ্ঞ কৰিছিলে, যজ্ঞৰ যেতিয়া জুইৰ সেই তাপটো লাগে তেতিয়াও অৰা ক্লিন হয়। চ' কেতিয়াবা তেনেকুৱা যদি যজ্ঞ ক'ৰবাত হয়, তাতে গৈ পিনে অকণমান সময় বহিব, অকণমান তাতে ভাগ ল'ব, নিজৰ অৰাটো তেনেকৈ জুইৰ থ্ৰৰেও ক্লিন কৰিব পাৰি, নিজৰ অৰাটো ষ্ট্ৰং কৰা। আৰু বেলেগ বেলেগ থাকে, নৰ্মেল লাইফত কি কৰিব পাৰে, ডেইলি কোনোবাই যদি আহি বহুত বেছি কিবা তেনেকৈ কৈ থাকে, তেওঁলোকক ব্লেছিংছ দিব, নিজে খং নকৰিব, নিজে খং নকৰাকৈ তেওঁলোকক ব্লেছিংছ দিব, তেওঁলোকৰ কাৰণে পজিটিভ কথা ক'ব। শুনিবৰ কাৰণে অকণমান ডিফিকাল্ট লাগিব যে বেলেগে মোক আহি পিনে কৈ থৈ গ'ল, মই একোৱে নক'ম নে, তেনেকুৱা টাইপ বহুত থিংকিং আহিব পাৰে। তো কৰি চাওক, তেওঁলোকক ব্লেছিংছ দিয়ক, আঁতৰি গুচি আহক, নিজৰ মনৰ পৰাই তেওঁলোকে ব্লেছিংছ দি পিনে গুচি আহক। নিজৰ কথা কেতিয়াও নিগেটিভ হিচাপত নক'ব, নিজক যদি ক্ৰিটিচাইজ কৰে তেতিয়াও অৰাটো উইক হৈ থাকে। চ' নিজৰ যেতিয়া আপুনি পজিটিভ হিচাপত কৈ থাকিব, নিজক লৈ পিনে প্ৰশংসা নিজেই কৰিব, বা মাইণ্ডত যেতিয়া পজিটিভ এফাৰ্মেশ্যনছবোৰ দিব নিজক লৈ পিনে, তেতিয়াও আপোনাৰ অৰাটো ষ্ট্ৰং হ'ব। আৰু অৰাটো ক্লিন কৰাটো এইটো কাৰণতো ইম্পৰ্টেণ্ট হয়, যেনেকুৱা ধৰক ঠাণ্ডাৰ সময়ত যদি কোনোবাই জুই ফুৱাইছে, বডিটো গৰম হৈ গ'ল, তাৰ পৰা যদি অকণ আঁতৰি আহে, লাহে লাহে কি হয়, বডিটো আকৌ ঠাণ্ডা হ'ব ধৰে, এনাৰ্জিটো লাহে লাহে ডাল হ'ব ধৰে। ঠিক তেনেকৈ তাৰমানে অৰাটো ক্লিন কৰিলেও, পিউৰিফাই কৰিলেও, আমাৰ যেতিয়া পজিটিভ এটা অৰা হৈ থাকে, লাহে লাহে সেইখিনি উইক হৈ থাকে। সেইকাৰণে যিসকল ৰেকি হিলাৰ আছে, তেওঁলোকে ডেইলি এটলিষ্ট এবাৰ হ'লেও নিজৰ অৰাটো ক্লিন কৰিব লাগে, বা যিখিনি প্ৰচেছ মই ভিডিঅ'টোৰ আগত কৈছোঁ, তেনেকৈও আপোনালোকে নিজৰ অৰাটো ক্লিন কৰি থাকিব পাৰে। বহুত বেছি খং, জেলেচি বা ইগ' তেনেকৈও কৰি থাকিলেও অৰাটো উইক হৈ যায়। চ' এইবোৰ যদি গোটেইখিনি একেলগে মিলি আপুনি আপোনালোকে নিজৰ লাইফত এপ্লাই কৰে, অৰাটো ষ্ট্ৰং হৈ থাকিব। চাউথৰ পিনে আৰু এটা প্ৰচেছ কৰে তেওঁলোকে, গুল নেমু টেঙা তেওঁলোকে দুফাল কৰে, এটা ফালত তেওঁলোকে ক্লকৱাইজ ঘূৰাই নিজৰ মূৰৰ ওপৰত, আৰু আনটো ফাল তেওঁলোকে এণ্টি ক্লকৱাইজ ঘূৰায়। এণ্টি ক্লকৱাইজ ঘূৰালে নিগেটিভিটিবোৰ আঁতৰে, ক্লকৱাইজ ঘূৰালে চাৰ্জিং হয়, যিটো ৰেকিড হয়তো আপোনালোকে পাইছে। চ' তেনেকৈ এণ্টি ক্লকৱাইজ এটা ফাল ঘূৰালে, এটা ফাল ক্লকৱাইজ ঘূৰালে, আৰু নেক্সট দুইটাই অপজিট ডাইৰেকশ্যনত থ্ৰ' কৰি দিয়ে ঘৰৰ বাহিৰত, তেনেকৈও অৰাটো ক্লিন কৰে। চাউথৰ পিনে এইটো প্ৰচেছ আছে, তেওঁলোকে অৰা ক্লিনিঙৰ ওপৰত বহুত গুৰুত্ব দিয়ে। আগৰ দিনতো মানুহবোৰে যিটো মই ক'লোঁ, জলকীয়া গুড়ি বা জলকীয়া, শুকান জলকীয়া লৈ পিনে এণ্টি ক্লকৱাইজ ঘূৰাই পিনে জ্বলাই দিছিলে, সেইবোৰৰ পৰাই গম পায় যে অৰাটো ক্লিন কৰা কিমান ইম্পৰ্টেণ্ট। আৰু তেনেকৈ নিজৰ অৰাটো ক্লিন কৰি ৰাখক, নিজকে ষ্ট্ৰং কৰি থাকক, যিসকল হিলিং কৰি আছে হিলিং ৰেগুলাৰলি কৰি থাকক, তেতিয়াহে লাইফটো ছাকচেছ হ'ব ধৰিব, প্ৰব্লেমবোৰ ছল্ভ হ'ব ধৰিব।
ভিডিওটো যদি ভাল লাগিছে লাইক কৰি দিব, চেনেলটো এতিয়ালৈ ছাবস্ক্রাইব কৰা নাই যদি ছাবস্ক্রাইব কৰি ল'ব, ফ্ৰেণ্ড চাৰ্কেলৰ মাজত আপোনালোকে শ্বেয়াৰ কৰি দিব, কমেণ্টত জনাব আপোনালোকে অৰা কেনেকৈ ক্লিন কৰে, কোনটো প্ৰচেছত, ইয়াতে যিটো প্ৰচেছ মই ক'লোঁ সেইকেইটাৰ ভিতৰত আপোনালোকে কোনকেইটা প্ৰচেছ আপোনালোকে কৰে, আৰু যিসকলে ৰেকি শিকিব বিচাৰিছে তেওঁলোকে এই কণ্টেক্ট নাম্বাৰটোত কণ্টেক্ট কৰি ল'ব। ৰেকি ক্লাছ আকৌ ষ্টাৰ্ট হ'ব, প্ৰত্যেক মাহত এবাৰ হয়। তাত আমি কেনেকৈ অৰা ক্লিন কৰে, চক্ৰা কেনেকৈ পিউৰিফাই কৰে, তেনেকৈ ডিটেইলছত আমি ক্লাছত শিকোঁ, তেনেকৈ ক্লাছত কৰোঁ, আৰু তেনেকৈ নিজৰ লাইফটো আমি বেটাৰ কৰিব পাৰোঁ। ফিজিকেলি, ইম'চনেল, মেণ্টেল, স্পিৰিচুৱেল, ছ'চিয়েল, ফাইনেন্সিয়েল, এইবোৰ কণ্ডিশ্যন আমি ঠিক কৰি ল'ব পাৰোঁ। ত' ভিডিঅ'টো তেনেকৈ ফৰৱাৰ্ড কৰি দিব, কণ্টেক্ট কৰি ল'ব, আৰু ভিডিঅ'টো শেষলৈ চাবলৈ ধন্যবাদ।